नमस्कार आपनारा सकलके पुनर स्वागत जानाइछो इलिफ नलेज नतुन एटा भिडिओ लै आज आमि आलोचना करिम गुवाहाटी यूनिवर्सिटी बीएड एन्ट्रेन्सर कारणे केटामान अति गुरुत्वपूर्ण प्रश्न जिकेटा जेनेरल नलेजर लगत सम्पर्कित आरु एइ प्रश्न केटा सोसियोलजिर परा अना होइछे आरु गुवाहाटी विश्वविद्यालयर बीएड एन्ट्रेन्सत दुइटा सोसियोलजिर एने प्रश्न सुधिये थाके। तो बंधु बान्धी बोलक आम भिडिओ आरम्भ करूँ। भिडिओ आरम्भ कर आगत आपनलोक सकलोई एटा हुरु अनुरोध जदि चेनेल नतुन कहिसे तो चेनेल सबसक्राइब कर लब और जो भिडिओ भल लगे तेनहले लाइक करिबोले नापाहरिबो और जदि आपनार फ्रेंडे गुवाहाटी विश्वविद्यालय एन्ट्रेन्स एग्जाम दिब बिचारिसे तेनहले तेखेतसकलक एइ भिडिओ शेयर करिबोले नापाहरिबो। तो बोलक आम भिडिओ आरम्भ करूँ। आजिर एपिसोडर प्रथम प्रश्न तो होइसे हु इंट्रोड्यूस डेमोक्रेटिक सोशियलिज्म इन इंडिया। इतना सोधा है जो भारतवर्ष कौन डेमोक्रेटिक सोशियलिज्म सूचना करें इतना अपना साइड ऑप्शन दी ऑप्शन ए दी से जे एल नेहरू अर्थात जवाहरलाल नेहरू ऑप्शन बी दी से जी एल नंदा ऑप्शन सी दी से लाल बहादुर शास्त्री और ऑप्शन डी दी से इंदिरा गांधी। तो यार शुद्ध उत्तर तो अपना बासी लिया लगे। तो यार शुद्ध उत्तर तो ऑप्शन ए जवाहरलाल नेहरू। जवाहरलाल नेहरू भारतवर्ष डेमोक्रेटिक सोशियलिज्म सूचना करें। तो बंधु बान्धी बोलक आम इतने द्वितीय प्रश्न आग बढ़ाओ। यार द्वितीय प्रश्न तो सोधा है हुईज अफ द फलोइंग इज ए एजेंसी अफ सोशियल कंट्रोल अर्थात तलत दिया अपशनबूर भर कौन अपशन एट सोशियल कंट्रोलर एजेंसी है। तो यारे शुद्ध उत्तर तो अपना बासी लगे इतना अपना साइड अपशन दी अपशन ए दी से रिलीजन अपशन बी दी से स्टेट अपशन सी दी से पब्लिक ओपिनियन और अपशन डी दी से नन अफ दिस अर्थात यूर एट नए। तो यार शुद्ध उत्तर तो अपना बासी उलियब लगे। तो बंधु बान्धवी यह प्रश्न उत्तर सके बहुते गम पाए। तो यार शुद्ध उत्तर तो अपशन ए रिलीजन सोशियल कंट्रोलर एट एजेंसी है रिलीजन। तो बोलो इतना यार तृतीय प्रश्न आग बढ़ाओ। तृतीय प्रश्न तो सी हो एमंग द फलोइंग वाज द फर्स्ट टू एक्सप्लेन सोशियल कंट्रोल इतना सूझे तलत दिया विकल्पबूर भर कौन जन व्यक्ति पुन प्रथम सोशियल कंट्रोल अर्थात समाज नियंत्रण धारणा तो आग बढ़ाई। तो यार शुद्ध उत्तर तो अपना बासी लगे इतना अपना साइड अपशन दी अपशन ए दी से दुर्खेम अपशन बी दी से सामार अपशन सी दी से रोज और अपशन डी दी से चार्ल्स डार्विन। तो यार शुद्ध उत्तर अपना बासी लिया लगे। तो यार शुद्ध उत्तर तो ऑप्शन सी रोज। रोजे ये सोशियल कंट्रोलर धारणा तो पुन प्रथम आग बढ़ाई। तो बोलो इतना चतुर्थ प्रश्न आग बढ़ाओ। चतुर्थ प्रश्न सुधिसे हु वाज द एडवोकेट अफ नेगेटिव लिबार्टी इतना सुधिसे नेतिबाचक स्वाधीनतार प्रवक्ता बा समर्थक कौन आसिल इतना अपना साइड अपशन दी अपशन ए दी से रोज अपशन बी दी से बार्कर अपशन सी दी से लास्की और अपशन डी दी से दुर्खेम। तो यार शुद्ध उत्तर तो अपना बासी लिया लगे। तो यार शुद्ध उत्तर तो अपशन सी लास्की। लास्की आसिल नेगेटिव लिबार्टिर प्रवर्तक बा समर्थक। तो बोलो इतना यार पाँच नम्बर प्रश्न तो आग बढ़ो। यार पाँच नम्बर प्रश्न सुधिसे द वर्ड सोशियलिज्म डिराइव्ड फ्रम द वर्ड सोशियस मीनिंग अर्थात सोशियलिज्म जी वर्ड ये सोशियसर पर यार अर्थ तो कि बासी लिया इतना अपना साइड अपशन दी अपशन ए दी से स्टेट अपशन बी दी से एजेंसी अपशन सी दी से पीपुल और अपशन डी दी से सोसाइटी। तो यार शुद्ध उत्तर तो अपना बासी लिया लगे। तो यार शुद्ध उत्तर तो अपशन डी सोसाइटी। सोशियस शब्दर अर्थ से सोसाइटी। तो बोलो इतना यार छः नम्बर प्रश्न आग बढ़ो। यार छः नम्बर प्रश्न सोधा द टर्म सोशियल स्ट्रक्चर वाज यूज फर द फार्स टाइम बै अर्थात सोधा सोशियल स्ट्रक्चर नाम शब्द पुन प्रथम कार द्वारा व्यवहार करवहार करना साइड अपशन दी अपशन ए दी से नाडाल अपशन बी दी से अकबर्न अपशन सी दी से स्पेन्सार और अपशन डी दी से रेडक्लिफ रोन। तो यार शुद्ध उत्तर तो अपना बासी उलिया लगे। तो यार शुद्ध उत्तर तो अपशन सी स्पेन्सार अर्थात हार्बार्ट स्पेन्सारे पुन प्रथम ये सोशियल स्ट्रक्चर ये शब्द तो व्यवहार करे। तो बोलो इतना यारे सत नम्बर प्रश्न आग बढ़ो। सत नम्बर प्रश्न सोधा हो सेट मेन इज ए सोशियल एनिमल। सत नम्बर प्रश्न ये सी मानुक कौन सामाजिक प्राणी कैसे। तो इतना अपना साइड अपशन दी अपशन ए दी से प्लेटो अपशन बी दी से अकबर्न अपशन सी दी से एरिस्टोटल और अपशन डी दी से लास्की। तो यार शुद्ध उत्तर तो अपना बासी लिया लगे। तो यह प्रश्न उत्तर सकते जाने यार शुद्ध उत्तर तो अपशन सी एरिस्टोटल। एरिस्टोटले एखार कथा कैसी जो मानव सामाजिक प्राणी। तो बोलो इतना यारे आठ नम्बर प्रश्न आग बढ़ो। आठ नम्बर प्रश्न सोधा हु हेड क्लासिफाइड लीडरशिप इंटू थ्री कैटेगरीज सेरिस्मेटिक लीगल रेशनल एंड ट्रेडिशनल इतना सोधा जो लीडरशिप जी आज नेतृत्व यू कने तीन भाग भाग कर भागबूर इतना उल्लेख करेरिस्मेटिक लीगल रेशनल एंड ट्रेडिशनल। तो कने तीन भाग भाग कर साइड अपशन दी अपशन ए दी से मैक्स मुलार अपशन बी दी से कार्ल मार्क्स अपशन सी दी से मैक्स उबेर और अपशन डी दी से लास्की। तो यार शुद्ध उत्तर तो अपना बासी उलिया लगे।
তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, মেক্স উবেৰ। মেক্স উবেৰে লিডাৰশ্বিপক এই তিনিটা ভাগত ভাগ কৰিছিলে। তো বন্ধু বান্ধৱীসকল, বলক এতিয়া আমি ইয়াৰে 9 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। 9 নম্বৰ প্ৰশ্নটোত সোধা হৈছে, ছ'চিয়েল গ্ৰুপ হেজ বিন ক্লাছিফাইড ইন টু ইন এণ্ড আউট গ্ৰুপ বাই। ইয়াত সুধিছে সামাজিক গোটক কোনে ইন গ্ৰুপ আৰু আউট গ্ৰুপ বুলি ভাগ কৰিছিল। তো ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে। অপশ্যন এ দিছে অকবাৰ নিমকোভ, অপশ্যন বি দিছে মেক্স মুলাৰ, অপশ্যন চি দিছে স্পেন্সাৰ আৰু অপশ্যন ডি দিছে কাৰ্ল মাৰ্কছ। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অকবাৰ নিমকোভ। অকবাৰ নিমকোভে সামাজিক গোটক ইন গ্ৰুপ আৰু আউট গ্ৰুপৰ এই দুটা ভাগত ভাগ কৰিছিলে। তো বন্ধু বান্ধৱীসকল, বলক এতিয়া আমি ইয়াৰ 10 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। 10 নম্বৰ প্ৰশ্নটোত সোধা হৈছে, দ্য টাৰ্ম নৰ্ম কাম ইন টু ছ'চিয়লজি ফ্ৰম। ইয়াত সোধা হৈছে নৰ্ম যিটো শব্দ আছে, এই শব্দটো ছ'চিয়লজিত ক'ৰ পৰা আহিছে। ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে। অপশ্যন এ দি আছে ফিলছফি, অপশ্যন বি দি আছে চাইক'লজি, অপশ্যন চি দি আছে এন্থ্ৰপলজি আৰু অপশ্যন ডি দি আছে হিষ্ট্ৰী। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো বন্ধু বান্ধৱীসকল, এইটো প্ৰশ্ন উত্তৰ হয়তো বহুতে গম পায়। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ফিলছফি। দৰ্শনৰ পৰাই এই নৰ্ম শব্দটো আমাৰ ছ'চিয়লজিত আহিছে। তো বন্ধু বান্ধৱীসকল, বলক এতিয়া আমি ইয়াৰে 11 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। 11 নম্বৰ প্ৰশ্নটোত সোধা হৈছে, হু হেজ প্ৰেজেণ্টেড থ্ৰী ফ'ল্ড ক্লাছিফিকেশ্যন অফ ৰুৰেল পিপুল ইন টু মালিক, কিষাণ এণ্ড মজদুৰ। ইয়াত সোধা হৈছে যে কোনজন ব্যক্তিয়ে গ্ৰাম্য বা গাঁও অঞ্চলৰ মানুহবোৰক তিনিটা ভাগত ভাগ কৰিছে, আৰু সেই ভাগবোৰ হৈছে মালিক, কিষাণ আৰু মজদুৰ। তো এই তিনিটা ভাগত কোনে ভাগ কৰিছিলে আমাৰ গ্ৰামৰ মানুহবোৰক? তো ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে। অপশ্যন এ দিছে অন্দ্ৰে বেটলি, অপশ্যন বি দিছে ডেনিয়েল থৰ্নাৰ, অপশ্যন চি দিছে এফ জি বেলি আৰু অপশ্যন ডি দিছে এম এন শ্ৰীনিবাস। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন বি ডেনিয়েল থৰ্নাৰ। ডেনিয়েল থৰ্নাৰে আমাৰ গ্ৰামৰ মানুহবোৰক তিনিটা ভাগত ভাগ কৰিছিলে, মালিক, কিষাণ আৰু মজদুৰ বুলি। তো বলক এতিয়া আমি ইয়াৰে 12 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ইয়াৰে 12 নম্বৰ প্ৰশ্নটোত সোধাইছে, হু ছেড ডেট কালচাৰ ইজ দ্য মেন মেড পাৰ্ট অফ এনভাইৰনমেণ্ট। ইয়াত কোৱা হৈছে কালচাৰক কোনে, অৰ্থাৎ সংস্কৃতিক কোনে পৰিৱেশৰ মানৱ নিৰ্মিত অংশ বুলি কৈছে। তো ইয়াত চাৰিটা অপশ্যন দিছে। অপশ্যন এ দিছে সামাৰ, অপশ্যন বি দিছে স্পেন্সাৰ, অপশ্যন চি দিছে টাইলৰ আৰু অপশ্যন ডি দিছে হেৰ্স্কোভিটছ। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, হেৰ্স্কোভিট। তো বন্ধু বান্ধৱীসকল, বলক আমি এতিয়া ইয়াৰে 13 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ইয়াৰে 13 নম্বৰ প্ৰশ্নটোত সোধা হৈছে, হু ৰোট দ্য বুক হিউমেন নেচাৰ এণ্ড ছ'চিয়েল অৰ্ডাৰ। হিউমেন নেচাৰ এণ্ড ছ'চিয়েল অৰ্ডাৰ নামৰ এই পুথিখন কোনে লিখিছিলে, সেইটো ইয়াত সুধিছে। তো ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে। অপশ্যন এ দি আছে চি এইচ কোহলি, অপশ্যন বি দি আছে মেক্স মুলাৰ, অপশ্যন চি দি আছে স্পেন্সাৰ আৰু অপশ্যন ডি দি আছে কাৰ্ল মাৰ্কছ। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চি এইচ কোহলি। চি এইচ কোহলিয়ে হিউমেন নেচাৰ এণ্ড ছ'চিয়েল অৰ্ডাৰ নামৰ এই গ্ৰন্থখন লিখিছিলে। তো বন্ধু বান্ধৱীসকল, বলক এতিয়া আমি ইয়াৰ 14 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। 14 নম্বৰ প্ৰশ্নত সোধা হৈছে, হু ওৱান অফ দ্য ফলোয়িং ইজ এ আউট গ্ৰুপ। ইয়াত সুধিছে তলত দিয়া বিকল্পবোৰৰ ভিতৰত কোনটো আউট গ্ৰুপ হয়। তো ইয়াত অপশ্যন এ দিয়া আছে ফেমিলি, অপশ্যন বি দি আছে এন আৰ্মি, অপশ্যন চি দি আছে প্লে গ্ৰাউণ্ড আৰু অপশ্যন ডি দি আছে নাইবাৰহুড। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি এন আৰ্মি, এইটো হৈছে এটা আউট গ্ৰুপ। তো বলক এতিয়া আমি ইয়াৰে 15 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ইয়াৰে 15 নম্বৰ প্ৰশ্নটোত সোধা হৈছে, হুৱেন উই ট্ৰিট দ্য ফেমিলি এজ এ গ্ৰুপ দেন ইট ইজ টাৰ্ম এজ। ইয়াত কোৱা হৈছে যেতিয়া আমি কোনো এটা পৰিয়ালক গ্ৰুপৰ নিচিনাকৈ ট্ৰিট কৰোঁ, তো তেতিয়া এইটো কি বুলি আমি কওঁ বা জনা যায়। তো ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে। অপশ্যন এ দি হৈছে এন ইনষ্টিটিউশ্যন, অপশ্যন বি দি হৈছে এন এছ'চিয়েশ্যন, অপশ্যন চি দি হৈছে এ কমিউনিটি আৰু অপশ্যন ডি দি হৈছে এ ছ'চাইটি। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি এন এছ'চিয়েশ্যন। যেতিয়া আমি কোনো এটা পৰিয়ালক গ্ৰুপ হিচাপে ট্ৰিট কৰোঁ, তেতিয়া আমি এইটো এটা এছ'চিয়েশ্যন বুলি টাৰ্ম কৰোঁ বা নামাকৰণ কৰোঁ। তো বলক এতিয়া আমি ইয়াৰে 16 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। তো ইয়াৰে 16 নম্বৰ প্ৰশ্নটোত সোধা হৈছে, টু চুইপ এৱে অফ এ চিল্ড ফ্ৰম স্কুল ইজ ছেড। ইয়াত কোৱা হৈছে যে স্কুলৰ পৰা কোনো এজন শিশুৱে যদি পলায়ন কৰে, তো সেইটো কি বুলি জনা যায়? অপশ্যন এ দিয়া হৈছে জুভেনিল ডেলিকুৱেঞ্চি, অপশ্যন বি দি হৈছে ট্ৰুৱেঞ্চি, অপশ্যন চি দি হৈছে ক্ৰাইম আৰু অপশ্যন ডি দি হৈছে ভেগ্ৰেঞ্চি। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ট্ৰুৱেঞ্চি। বেছিভাগ ছাত্ৰ ছাত্ৰীয়ে অপশ্যন এ দিব, কিন্তু অপশ্যন বিটো শুদ্ধ। আমি কৰ্তব্যচ্যুত বুলি যিটো শব্দ জানো, সেইটোৱে হৈছে ইয়াৰে শুদ্ধ উত্তৰ। তো বন্ধু বান্ধৱীসকল, বলক এতিয়া এইটো এপিছডৰ লাষ্ট প্ৰশ্নটোলৈ আগবাঢ়ো। ইয়াৰে 17 নম্বৰ প্ৰশ্নটোত সোধা হৈছে, দ্য ষ্টেটমেণ্ট ডেট, ইয়াত দেন নহয় মেন মেড দিয়াৰ অ'ন হিষ্ট্ৰী। ইয়াত কোৱা হৈছে যে মানুহে তেখেতৰ অতীত নিজে গঢ় দিয়ে বা সাজি তোলে।
ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে। অপশ্যন এ দি আছে কমটে, অপশ্যন বি দি আছে মেক্স ওবেৰ, অপশ্যন চি দি আছে স্পেন্সাৰ আৰু অপশ্যন ডি দি আছে প্লেটো। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কমটে। কমটে এষাৰ কৈছিল যে মেন মেড দিয়াৰ অ'ন হিষ্ট'ৰী, মানুহে নিজৰ অতীতক নিজে গঢ় দিয়ে। তো বন্ধু বান্ধৱীসকল, এইখিনিয়ে আছিলে আজিৰ আলোচ্য বিষয় ছ'চিয়লজিৰ ওপৰত। মই যিমানকেইটা পাৰোঁ অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন ইয়াত ইনক্লুড কৰিছোঁ। আপোনালোকে প্ৰশ্নকেইটা ভালকৈ চাব আৰু আপোনালোকে যিকেইটা প্ৰশ্ন আপোনালোকৰ কাৰণে আৱশ্যক বুলি ভাবে সেইকেইটা নোট ডাউন কৰি ল'ব। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্টত জনাব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব, আৰু যদি চেনেলটোলৈ নতুন আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ বিদায় লৈছোঁ, ধন্যবাদ।